নমস্কাৰ বন্ধুসকল, এই মুহূৰ্তত আপোনালোকলৈ লৈ আহিছোঁ নতুন আন এক খবৰ। ডাইৰেক্ট নিযুক্তিৰ 1,00,000 প্ৰাৰ্থী পাস, কি হ'ব এতিয়া চৰকাৰে? পদ আছিল 26,000 তো বন্ধুসকল, আচৰিত কথা যে 100% প্ৰাৰ্থীৰ কম নম্বৰতে চাকৰি। এইবাৰ ৰিজাল্ট ঘোষণা কি হ'ব এতিয়া? সবিশেষ এই ভিডিঅ'ত আপোনালোকক মই সকলোখিনি একাধিক্ৰমে জনাম। মাথো আপুনি এই ভিডিঅ'টি শেষলৈকে চাব লাগিব, আৰু যদি চেনেলত প্ৰথমে আহিছে চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব, কিয়নো আমাৰ এই চেনেলত এনেদৰে দায়িত্ব সহকাৰে সকলো ধৰণৰ চাকৰি সম্পৰ্কীয় খা খবৰ আগবঢ়াই থকা হয়। বন্ধুসকল, বৰ্তমান সময়ত ডাইৰেক্ট নিযুক্তিত গ্ৰেড 3-4 মিলাই পদৰ সংখ্যা হ'ল 25,807। আৰু প্ৰথম ফেজত বন্ধুসকল, এটা পোষ্টৰ এগেইনষ্টত 2 প্ৰাৰ্থী পাছ কৰাই দিয়া হ'ব। এতিয়া যদি আপোনালোকে চাই, 25,807 পোষ্টৰ এগেইনষ্টত 51,614 বা জনী প্ৰাৰ্থীহে ফাৰ্ষ্ট ফেজত কি হ'ব, পাছ হ'ব। কিন্তু বন্ধুসকল, আজি গম পোৱা গৈছে যে ৱেইটিং লিষ্টৰ ছিষ্টেম থাকিব। অৰ্থাৎ এজন প্ৰাৰ্থীয়ে যিহেতু গ্ৰেড 3 এক্সামো দিছে বা গ্ৰেড 4 এক্সামো দিছে বা গ্ৰেড 4ৰে 2 এইট পাছ বা 10 পাছ 2 পেপাৰতে এক্সাম দিছে, আনহাতে গ্ৰেড 3ৰ যিখিনি পোষ্ট আছিলে 12 পাছ ডিগ্ৰী পাছ 2 পেপাৰতে এক্সাম দিছে, তেনেকুৱা কাৰণত এজন প্ৰাৰ্থীয়ে 2 পোষ্টত হয়তো ছিলেক্ট হৈ যাব পাৰে। গতিকে ৱেইটিং লিষ্টৰ ব্যৱস্থা থাকিব বুলি জনা গৈছে। গতিকে বন্ধুসকল, ৱেইটিং লিষ্টৰ ব্যৱস্থা থকাৰ লগে লগে আপোনালোকে চিন্তা কৰক, 2 ঠাইত 4 প্ৰাৰ্থী পাছ হ'বনে নাই। কাৰণ যেতিয়া এজন প্ৰাৰ্থীয়ে 2 পোষ্টৰ বাবে ছিলেক্ট হৈ থাকিব, তেতিয়া সেইজন প্ৰাৰ্থীক এটাত চাকৰি দি নেক্সট ৱেইটিং লিষ্টৰ পৰা আৰু 2 প্ৰাৰ্থীক মাতি দিয়া হ'ব স্কিল টেষ্টৰ বাবে। অৰ্থাৎ বন্ধুসকল, 1:2 ঠাইত কি হ'বগৈ এতিয়া, 1:4 হ'বগৈ ৱেইটিং লিষ্টৰ ব্যৱস্থাৰ বাবে। অৰ্থাৎ 1,00,000তকৈ অধিক প্ৰাৰ্থী পাছ হ'ব ফাৰ্ষ্ট ফেজতেই। তো যিখিনি বন্ধু বান্ধৱীয়ে কথাখিনি বুজি পাইছে, কমেন্ট কৰি জনাব ভিডিঅ'টি কেনে পালে, চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব। এনেকুৱা যিকোনো অফিচিয়েল আপডেট অহাৰ লগে লগে মই আপোনালোকক জনাম। ৰিজাল্ট যিকোনো মুহূৰ্তত ঘোষণা হ'ব পাৰে, ৰিজাল্ট ঘোষণা হোৱাৰ লগে লগে আমাৰ এই চেনেলত সকলোতকৈ সৰ্বপ্ৰথমে খবৰ দিয়া হ'ব আপোনালোকক। ধন্যবাদ। জয় অসম, জয় হিন্দ।